Hey everyone, SJCAM is my blog with Pranjit Kalita. आज मैं लेकर unboxing video आज मैं लोग करते हैं SJCAM SJ4000 air sorry single air only single air और मैं लोग करते हैं बिखर डाउन और एक खंड डाउन मैं करी आज unboxing और अपना को हम तीन पलक video तो आरंभ करूँ ये unboxing करते हैं ब्लैक साइड कोई लोग रोबक ये ब्लैक हॉल extension board मैंने मैं laptop charge किया है मैंने editing और काम चली है ऐसा मैं करीम unboxing with my बिखर डाउन এতিয়া মই কৰো মই বিখ্যাত দাওখন ললো আৰু প্ৰথম হামলা কইলো মই বক্সৰ ওপৰত আই গল আৰু এই বক্সৰ আৰু এটা বক্স আছে এই বক্স সাইড কৰি দিলো অলপ যাব এনে মোৰ কেছ মেমোখন আছে দৰকাৰ নাই এতিয়া মোক কেছ মেমো এইটো বক্সৰ ভিতৰত আৰু এটা সৰু কভাৰ আছে এইটো পেলাই দিও দৰকাৰ নাই এতিয়া পেলাই দিলো আৰু আই গল বক্স টান টান SJ4000 air अपने जब मैं अनबॉक्सिंग करूँ इधर आरो देखा है सब लोगों पूरा प्रैक्टिकल करी ये डायरेक्ट ये किया रे डाउन ना लगे आरो बिखर डाउन ना लगे डर करना ए शॉक फिलू बाय बाय SJ4000 निकल गया और पैकेटर बाहर होती दिया ओ मम्मी SJ4000 iya pikir cepat dan sorry ini guys ayo more SJ4000 iya aru video kiba ase niki saul lobo korbo ki ase eta full box eta ase ela hol accessories jibla বহুত কিবা কিবি accessories এটা ইউজ কৰি দেখাই আছো আপোনালোকক প্ৰথমতে এক কেবল আছে মানে চাৰ্জাৰ ইনবিল্ট নাপাব মানে এক চাৰ্জাৰ কেবল ডাল পাব মানে বেলেগত ইউজ কৰি কেনে চাৰ্জ দিব পাৰিব USB-C টাইপ সৰি USB টাইপ USB টাইপ C টাইপ নহয় B টাইপ সো এইটো কেবলেদি চাৰ্জ দিব পাৰিব আৰু আপুনি এক্সেসৰিজ লাইক ইউজ কৰি দেখাই আছো আপোনালোকক তাৰ পিছত আৰু কিবা আছে ৰ'ব SJCAM ষ্টিকাৰ যে কবাৰ ইউজ কৰিব পাৰে তাৰ এখন জন্ম প্ৰমাণপত্ৰ এখন মোক দৰকাৰ নাই এখন কি কৰিম আৰু এতিয়া বলক এইবিলাক সাইড কৰো আৰু এতিয়া কি পালো চাওক এইটো কেমেৰা উইথ ৱাটাৰপ্ৰুফ কেছ USB কেবল এইটো হল আপোনাৰ এডাপ্টাৰ এণ্ড ফিক্স বেস এইটো সৰি এইটো সুইচ সাপোৰ্ট এইটো হল আপোনাৰ মাউন্ট বেস এইটো হল আপোনাৰ মাউন্ট বেস আৰু এইটো হল আপোনাৰ হ্যান্ড বেস এইখিনি মই পালো এতিয়া আপোনাক এইখিনি ইউজ কৰি দেখাম সো এতিয়া কেমেৰাটো চাবৰ কাৰণে প্ৰথমতে এই ৱাটাৰপ্ৰুফ কেছটো খুলিব লাগিব সো প্ৰথমতে খুলো ৱাটাৰপ্ৰুফ কেছটো এইটো হল লক আনলক আছে ওকে টান টান খুলি গ'ল আইবা কেমেৰাটো ওলাম আমি কেমেৰা ওলোৱা ভাইটি ওলা ওলাই গ'ল আমাৰ SJ4000 air এইটি হলে কেমেৰাটো আৰু এতিয়া এইটোক আমি ইউজ কৰিব লাগিব কেমেৰাৰ ফ্ৰণ্টত লেন্সৰ সন্মুখত এখন স্ক্ৰীন কভাৰ থাকে এখন দৰকাৰ নাই এলাই পেলাই দিলোঁ আৰু যদি আপোনাৰ বেটাৰীটো খুলিব মন আছে চিম্পলি এইটো এটা খাপ আছে এইটো এনেকৈ টানি দিব বেটাৰী খুলি আহিব এয়া ঢাকন খুলি গ'ল এইটা হ'ল বেটাৰী আপোনাৰ আৰু এইটো বেটাৰী ধুনীয়াকৈ এনেকৈ টানি দিলে গলাই আহিব এই হ'ল আপোনাৰ সৰু এটা টিকলুমানি বেটাৰী এটা আছে ইয়াৰ ভিতৰত এইটো আপোনাৰ হ'ল 900 mAhৰ বেটাৰীটো আপোনাৰ 900 mAh আপুনি এটা এক্সট্ৰাকৈ কিনি ল'ব পাৰে যদি লাগে আৰু এতিয়া এইটো খুৱাও এইটো এতিয়া বেটাৰীটো লাগিবই এইটো খুৱাওঁতে আপুনি এটা মাইণ্ডত ৰাখিব যে ওৱান ৱে দেই অকল এই যোনটো অলপ আগবাঢ়ি অহাটো এইখিনি লাগিব ইফালে আৰু এইটো ইফালে লাগিব এনেকৈ হৈ গ'ল ফিক্স খাই গ'ল এনেকৈ মানে আপুনি উল্টাকৈ লগাব নোৱাৰে অকল এটা ৰাস্তাই দি লগাব পাৰে সেইকাৰণে এতিয়া হৈ গ'ল এতিয়া আমি এতিয়া কেমেৰা শ্বুট কৰোঁ কেনেকুৱা লাগে ফাৰ্ষ্ট অন কৰোঁ আৰু অন কৰিবৰ কাৰণে এতিয়া দেখিছে সন্মুখত পাৱাৰ বটন এইটো টিপিলে অন হয় এতিয়া অন কৰোঁ এইটো টিপি দিওঁ অন কৰোঁ অন কৰি দেখাওঁ ফাৰ্ষ্ট কেমেৰাৰ ফটো আপোনালোকে দেখাব মই দেখা নাপাওঁ এই অন হৈ গ'ল টান টান কাক দেখা পাইছে মোক নে হাই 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 কি খবৰ ভালে আছে কেনেকুৱা লাগিছে কেমেৰা ফটো এতিয়া ভালকৈ দেখাওঁ যিহেতু কেমেৰাৰ লগত কোনো এক্সট্ৰা মেমৰি কাৰ্ড নাই মই ঘৰৰ এখন মেমৰি কাৰ্ড আছিল 16 GB সিখনে লগাওঁ এতিয়া
ইয়াতে আপোনাৰ 16 GB মেমৰি কাৰ্ড এটা সোমালোঁ, এটা স্লট আছে, মাৰিল হৈ গ'ল। এতিয়া আপোনালোকে দেখি আছে SJCAM 4000 AID আপোনালোকে কেনেকুৱা লাগে জনাবচোন, কাৰণ মই দেখা নাই, মই জাষ্ট শ্বুটিঙে কৰি আছোঁ, আপোনালোকে জনাবচোন। আৰু এতিয়া দেখাম অলপ পিছতে আপোনালোকে দেখাম আণ্ডাৰগ্ৰাউণ্ড, কেনেকুৱা আণ্ডাৰগ্ৰাউণ্ড শ্বুটিং কৰে SJCAM 4000 চাউণ্ড। চৰি আণ্ডাৰগ্ৰাউণ্ড নাই, আণ্ডাৰ ৱাটাৰ টেষ্টিং। এতিয়া মই আণ্ডাৰ ৱাটাৰ টেষ্টিং কৰিম আমাৰ একশ্যন কেমেৰা। আমাৰ ইয়া চাওক মোৰ বিখ্যাত বাল্টিং আৰু পানী, ইয়াৰ ভিতৰত আণ্ডাৰ ৱাটাৰ টেষ্টিং বলক এতিয়া টেষ্টিং কৰোঁ আমি। কেনেকুৱা পালে আণ্ডাৰ ৱাটাৰ টেষ্টিং? চালে আপোনালোকে SJCAM 4000 এয়াৰৰ আণ্ডাৰ ৱাটাৰ টেষ্ট। আৰু এতিয়া আণ্ডাৰ ৱাটাৰ টেষ্ট কৰাৰ পিছত কেচিংটো চেক কৰি লওঁ কিমান ৱাটাৰ প্ৰুফ, হয়নে নহয়? পূৰা অলপো জিকা নাই, সঁচা কৈছোঁ অলপো জিকা নাই। আপোনালোকে দেখিছেনে নাই? পূৰা জিকা নাই অলপো, মানে পূৰা ৱাটাৰ প্ৰুফ হয়। আৰু ৰ'ব এই একশ্যন কেমেৰাটো যে আপুনি কিনিলে ৰিয়েল নে ফেক কেনেকৈ গম পাব? ৰিয়েল নে ফেক জানিবৰ কাৰণে চাওকচোন, মই পেকেট এটা কিবা এটা বস্তু এটা দেখিলে কাৰণে আপোনাক দেখাই দিওঁ। কিবা লাইক স্ক্ৰেচ এণ্ড চেক এনেকৈ দিছে, পইচা দি স্ক্ৰেচ কৰোঁ, এতিয়া চাওঁ কি দেখায়। আৰু স্ক্ৰেচ কৰাৰ পিছত আপোনালোকে এনেকৈ নাম্বাৰ পাব, 18 ডিজিট এটা নাম্বাৰ পাব, এইটো হ'ল আপোনাৰ প্ৰডাক্ট কোড। আৰু এই প্ৰডাক্ট কোডটো আপুনি কি কৰিব, এটা sjcam.com/save এইটো ৱেবছাইটত যাই কেনে তাতে এই প্ৰডাক্ট কোডটো দিলে তাতে দেখাব আপোনাৰ প্ৰডাক্টটো ৰিয়েল হয়নে নহয়। মানে এইটো চেক কৰা এটা ভাল এটা দিছে আৰু তেওঁলোকে চান্স এটা দিছে। ভাল ইউজ কৰিব। যদি আপোনালোকে যদি SJCAM 4000 লৈছে তেতিয়াহ'লে ইয়াতে যাই কেনে আপুনি চেক কৰি ল'ব, এতিয়া আপোনাৰ প্ৰডাক্টটো ৰিয়েল হয়নে নহয়। মই চেক কৰিলোঁ, মোৰতো ৰিয়েল পালোঁ, ঠিকে আছে। আৰু আপোনালোকে কি পালে জনাবচোন। এতিয়া আপোনালোকে গম পালেনে কেনেকৈ ৰিয়েল নে ফেক গম পাব এই একশ্যন কেমেৰাটো। এতিয়া ইমান দেৰি যেতিয়া ভিডিঅ'টো চালে ইয়াৰ দামটো মই কৈ দিওঁ, এইটো মই অফাৰ প্ৰাইজত কিনিছোঁ ফ্লিপকাৰ্টৰ পৰা 4200 টকাত। আৰু আপোনালোকে কিনিব পাৰে, ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আৰু অফাৰ প্ৰাইচ যোৱাৰ পিছতো আৰু নাপাব, মানে এতিয়া বৰ্তমান ডিউৰিং অফাৰ পিৰিয়ড মই কিনিছোঁ এইটো। আৰু ভাল লাগিছে, এতিয়া কেলিতো ৰিভিউ আনি আছোঁ সোনকালে। এতিয়া আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে, এইটো যেতিয়া আমি হেলমেটত মাউণ্ট কৰিম কেনেকৈ ৰেকৰ্ডিং কৰিম? অভিয়াছলি না, ইয়াতে চুইচটো টিপি থাকিব নোৱাৰোঁ হেলমেটত যেতিয়া মাউণ্ট কৰিম। তাৰ কাৰণে এটা ফেচিলিটি আছে, এইটো ৱাইফাইৰে মোবাইলত কানেক্ট কৰিব পাৰি। মোবাইলত কানেক্ট কৰি কেলে আমি ইয়াৰ মোবাইলেদি ৰেকৰ্ডিং কৰিব পাৰিম। ঠিক তাৰ কাৰণে এটা আমাক এপ্লিকেশ্যন লাগিব, সেইটো SJCAMৰে এপ্লিকেশ্যন হয়, সেইটো আমি গুগল প্লে ষ্ট'ৰত পাই যাব। আৰু সেইটো লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেইটো দি ডাউনলোড কৰিব পাৰে। আৰু সেই এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে ৰেকৰ্ডিঙো কৰিব পাৰে, আৰু ৰেকৰ্ডিং কৰা ভিডিঅ'বিলাক চাব পাৰিব, আৰু তাৰ পৰা ডাউনলোডো কৰিব পাৰে। মানে ইয়াৰ পৰা মেমৰি কাৰ্ডখন ওলাব দৰকাৰ নাই, ইয়াতে মানে পাৰ্মানেণ্টলি লগাই থৈ দিব পাৰে। আৰু যেতিয়া ভিডিঅ'টো লাগিব মোবাইলেদি ডাউনলোড কৰক, আৰু যি কৰে আৰু আপোনালোকৰ ইচ্ছা। SJCAM এইটো অন কৰাৰ লগে লগে এইটো পাব এনেকৈ। যেতিয়া আপুনি ইয়াৰ লগত ৱাইফাই কানেক্ট কৰিব, ইয়াতে ডাইৰেক্ট কানেক্ট টু কেমেৰা বুলি দিলে হ'ল, কানেক্ট হৈ যাব। সেনেকৈ আৰু এতিয়া আপুনি ডাইৰেক্ট এইটোৰ জৰিয়তে এইটো চলাব পাৰিব আৰু ভিডিঅ'বিলাকো চাব পাৰিব। মানে ইয়াৰ মোবাইলৰ জৰিয়তে আপোনালোকে ৰেকৰ্ডিঙো কৰিব পাৰিব, চাব পাৰিব কেনেকৈ কি হৈ আছে কি নহয়। ভাল এটা ফিচাৰ্ছ। আৰু বৰ্তমান মই ভইচটো শুনি আছোঁ আপোনালোকে, এইটো SJCAM 4000 এয়াৰৰ ইণ্টাৰনেল মাইকেদি। আপোনালোকে গম পায় ইয়াতে এক্সটাৰ্নেল মাইক লগাব নোৱাৰি, ইণ্টাৰনেল মাইকেদি আপুনি ভইচ শুনি আছে। কেনেকুৱা পাইছে জনাবচোন ভইচটো। কি ধুনীয়া পৰিৱেশ, ধুনীয়া পৰিৱেশ। আৰু এয়া ধৰি লওক আপুনি চিনিয়ে পাইছে কোনটো ৰাস্তা দি গৈ আছে। এতিয়া মই বৰ্তমান সিফালে গ'লে ইউনিভাৰ্চিটি, আৰু ইউনিভাৰ্চিটিৰ ছাইডৰ ৰাস্তা দি গৈ আছোঁ এতিয়া। আৰু আশা কৰোঁ এই ভিডিঅ'টো ভাল লাগিব। আৰু ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু কমেণ্ট কৰিব ভাই। আপোনালোকৰ কমেণ্টে মোক এনকাৰেজ কৰে। তেতিয়াহ'লে চি ইউ চুন ইন মাই নেক্সট ব্লগ। বাই বাই।